সবকে গুড মর্নিং। আৰু আজি হৈছে 22 তাৰিখ, 22 আগষ্ট, আৰু এতিয়া হৈছে 5:30 ৰাতিপুৱাৰ। এটা বেলেগ কামত গৈ আছো, কি কাম অকণমান দেৰিকে কম। এতিয়া মোক ল'ব আহিছে উদিত, আমাৰ টিম মেম্বাৰ। তো উদিতে মোক ল'ব আৰু আমি গৈ আছো মা ষ্টুডিঅ'। আৰু তাত গৈ পেলাই আপোনালোকক ক'ম যে আমি কি কামত গৈ আছো। মর্নিং তো মানে মই আহি পাইছো এতিয়া মা ষ্টুডিঅ'। তো এইটো হ'ল আমাৰ যুগল ভাই, যুগল ভাই আছে। কিন্তু আমাৰ বাকীবোৰৰ খা খবৰ নাই, আমাক সোনকালে মাতিছে কিন্তু এতিয়ালৈ খা খবৰ নাই। মই দেখাই আছো ভিতৰে নীলোৎপল কিবা কৰি আছে। কি কৰি আছে ইয়াতে কি মাত্ৰ উঠিছে, বহুত বেয়া লাগিছে দিয়াচোন। আমি বহুত দূৰৰ পৰা আহি পাইছো উদিত আৰু মই, কিন্তু এতিয়ালৈকে সাজু হোৱা নাই। বহুত বেয়া কথা, 6টা বজাত যোৱা কথা। সাজু হ'ব বস্তু নালাগে, যাব লাগে। তো আমি এতিয়া মিৰ্জাৰ পৰা ওলালো, আমি গৈ আছো জিমিৰি গাঁও। তো জিমিৰি গাঁও গৈ আছো, আৰু কি কাৰণত গৈ আছো এইটো মই নকওঁ। মোৰ লগত আছে মোৰ বন্ধু অসীম ৰঞ্জন। তো অসীমে কিবা কিবি ক'ব, কিয় গৈ আছো আছিল। তো আজি এটা বেলেগ এটা কামত গৈ আছো, এইটো হৈছে অসীমৰ এটা নতুন গান আহি আছে। তো নামটো নকওঁ বাৰু, তো গানটোৰ ল'ব বিচাৰো মই দুবাহুত তোমাকে, ক'ব খোজো যে গোপনে গোপনে গুপুত কথা মোৰ মনৰে, বিচাৰো তোমাক জীৱনতে। তো আমি আহি পালো আমাৰ লোকেশ্যন। তো আমি গৈ আছো এতিয়া নীলোৎপলহঁতৰ ঘৰলৈ, আৰু নীলোৎপলহঁতৰ ঘৰত আমাৰ শ্বুটিংটো হ'ব, আৰু গোটেইবিলাক তাতে বহি আছে। গোটেই টীমটো দেখাই আছো, ব্ৰেকফাষ্ট কৰিম আৰু এতিয়া। তো মই চিনাকিখিনি কৰাই দিছো, অসীম ৰঞ্জন চিনি পায়। নমস্কাৰ, কিবা কৈ দিয়া। আমি আৰম্ভ কৰিলোঁ আজি, সময় বাৰু বেছি দেৰি হোৱা নাই, 10:30 বাজি, 6টাত আৰম্ভ হোৱাৰ কথা আছিল। সময় টাইম সকলোৱে জানে, সকলোৱে চাব। খুব ধুনীয়া গীত গাই আছে মৃগাংক, আৰু মোৰ দ্বিতীয়টো কাম। প্ৰথমতে কাম কৰা নাছিলোঁ যদিও, চা চিনাকি আছিল যদিও, এয়া আমি নতুন এক্সপেৰিয়েঞ্চ লৈছোঁ, শিকিছোঁ, সকলোৱে চাব। আমি নতুন নতুন মানুহ চব, আৰু কি ক'ম, এটাই কওঁ, সকলোৱে চাব, সকলোৱে চাব। তো এইবাৰ মই চিনাকি কৰি দি আছো অভিনয়ত আমাৰ ভূগল। তাৰপিছত গোটেইকেইটা নামকেইটা কৈ দিয়া আৰু, মই বিশেষ নামকেইটা ওকে পিন্টু আমাৰ লগত আছে আৰু, পুৰা হেল্প কৰি আছো। তোমাৰ আমাৰ ৰেয়া নয়ন, নমস্কাৰ। প্ৰডাকশ্যন মেনেজাৰ দেই, প্ৰডাকশ্যন মেনেজাৰ কোনো মেনেজাৰ নহয়, এনেই কৈছে। আমি কিবা এটা কামত আছো আমাৰ কাৰ্যকৰী কামবিলাক, এইবিলাক আমাৰ কৰে নীলোৎপল আৰু জিতু। এয়া দেখিছে, এয়া নীলোৎপল, এয়া জিতু। দে হাই দি অলপ বিস্কুট। That body's a blessing, girl. I ain't trying to pressure her. She messed with the temperature. I wrote the song, but I am the messenger. Through the metropolis. Camera. Udip. Imok rati pa logo si Udip. Ya? Nai, nai. Pongko sa kam nai. Udip awa ya kori. Ibu ut kosto kori. Iya, sop to dekhi se no. So, ikan iya katu sini ikut dulu. Amar pongko. Ya, reko kam nai. Mobile di bidak ini. Mobile di bidak ini. Kinto amar. Pura drone zone. Ibilak pura operate. Expert. Monisha. Oke, ya Monisha. Aduh, apna. প্ৰদীপ দা, তো এওঁলোকে আমাৰ লগত পুৰা হেল্প কৰি আছে, আৰু পুৰা মেকআপ কৰি আছে আমাৰ এক্ট্ৰেছ সাগৰিকা। অ' হাই, নমস্কাৰ।
আমার মেকআপ আর্টিস্ট বাইরো নাম তো আপনার সিরিয়া আছিস না পুরা মেকআপ চাপ করি রেডি তুমি কাপড় ধুইছা অকিম সেইকাৰণে বিয়া পাতিব নালাগে আমি কৈছিলোৱে তোমাক বিয়া পাতিব নালাগে তোমাৰ সময় হোৱা নাই বয়স হোৱা নাই রাগিনী তুমি নিজানোর মরম হই আহানা তুমি ও এই ঠাই টুকুরাতে আমি মানে শুটিং লব আহিছো আৰু এটা আমাৰ শর্ট আছে তো দেখিলে পুরা মেঘালয়া শিলং টাইপৰ ফিল হৈ আছে আমি খুব মজা লাগিছে আমি কি আমি একদম ঠেকা গেনা কৰি আহিছো আৰু কিবা কৰি আগত আমাৰ সাগরিকা সাগরিকা পুরা বিন্দাস বই আছে আমি এটা ঠেকা গেনা কৰি ক্যামেরা গিম্বল কিবা কিছু আছে কি নাই এর বস্তু তো ফাইনালি আমি নামিলো এই ঠাইত পুরা আৰু এতিয়া আমি গাড়ি চালি থলো এতিয়া হব ইয়াতে শ্যুটিং এইটো প্লেস এফালে আসলে মেঘালয় পড়ে প্র্যাকটিস তো করে লেছে ফাইনেলি আজি আমাৰ ৰাতিৰ শ্বু সৰি ফাইনেলি আমাৰ দিনৰ শ্বুট খতম হৈ গ'ল আৰু এতিয়া আমাৰ মিটিংখন বহিছে তো সববিলাক মিটিঙত বিজি হৈ আছে পুৰা ছিৰিয়াছ কথা পাতি আছিল যদিও মই ফানি কৰি দিলোঁ আহি পেলাই মোৰ ওপৰত বেয়া খং উঠিছে সেইটো বাৰু ডাঙৰ কথা নহয় তথাপিও অ'কে আজিলৈ ইমানতে বাই বাই টাটা চিনাকি প্ৰাণৰে চিনাকি নোপোৱা বেদনাৰে গা